নমস্কাৰ বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোক? মই মৌচুমী, আপোনালোকক এছামিজ মমিনিউ এছেৰ আন এটা ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোবোৰ ভালে কুশলে আছে। আজি অকণমান বেলেগ ধৰণৰ ভিডিঅ' আৰম্ভণিতে দেখাইছোঁ। মই এয়া চাৰিটা কালাৰৰ নেইল পলিছ লৈছোঁ, দেখিছে আপোনালোকে। আৰু মই ভাবিছোঁ মইনো নেইল পেইণ্টবোৰ কৰোঁ, আৰু প্ৰায় দুই তিনিটা বান্ধৱীয়ে কৈছিলে কেতিয়াবা শ্বেয়াৰ কৰিবলৈ কেনেকৈনো কৰোঁ। চিম্পল, একদম একো বেলেগ নাই মোৰ, বেলেগ বেলেগ কালাৰৰ নেইল পলিছ হ'লেই হ'ল। আৰু সকলোৱে নিশ্চয় নেইল পেইণ্ট কৰিবলৈ ভাল পায় ন, নেইল পলিছ লগাই সকলোৱে ভাল পায়। মোৰ পিছে আগতে একো ৰাপ নাছিলে, এতিয়া এইবোৰ বৰ ভাল পোৱা হ'লোঁ, নাজানো ইয়াতে আহি ভাল পোৱা হ'লোঁ। ছ' যিয়েই নহওক, মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ কেনেকৈনো লগাওঁ। একদম চিম্পল, মই দেখিছে এইটোত পিংক কালাৰৰ নেইল পলিছ লগাইছোঁ, গোটেই নেইলটো পিংক কৰি লৈছোঁ। আৰু আজি কি জানেনে, আপোনালোকে থাম্বনেইল দেখি গমেই পাইছে যে টিউলিপ চাবলৈ যাম, আৰু যিহেতুকে ফুল চাবলৈ যাম, গতিকে ভাবিছোঁ নেইল পলিছকেইটাও অকণমান ফুল চুল আঁকিয়ে একদম পুৰা একদম টিউলিপ গাৰ্ডেনৰ ভাইবছ এটা আনি দিওঁ। গতিকে সেইকাৰণে মই ভাবিলোঁ এটা নখত পুৰা পিংক কালাৰৰ নেইল পলিছ লগাই তাতে মই দিছোঁ একদম খুব ধুনীয়াকৈ এটা য়েল্ল' ফ্লাৱাৰ আৰু এটা ডাৰ্ক পিংক ফ্লাৱাৰ, আৰু এটা মই দিম এয়া দিছোঁ গ্ৰীণ কালাৰ, দেখিছে এইটো সৰু যে একদম লোৱাডাল ব্ৰাছডাল একদম সৰু যে, এডাল খুব ধুনীয়া সেউজীয়া মই ষ্টিম দি দিছোঁ, শিপা দি দিছোঁ, আৰু লগতে একদম খুব ধুনীয়া সৰু সৰু পাত দি দিছোঁ। আচলতে মই ভিডিঅ'টো জুম কৰিব লাগিছিলে, কিন্তু ইয়াতকৈ বেছি জুম নহ'ল, আৰু মোৰ প্ৰথম এইবাৰ ভিডিঅ' কৰা মানে নেইল পলিছ আৰ্টৰ ভিডিঅ', গতিকে অকণমান মোৰ কেমেৰাটো লওঁতে ভুল হৈ গ'ল। আৰু এটা নখত মই পুৰা হোৱাইট নেইল পলিছ লগাইছোঁ, তাতে য়েল্ল', তাৰপিছত ডাৰ্ক ব্লু, চৰি তাতে ডাৰ্ক পিংক, আৰু একদম লাইট পিংক কালাৰৰ টিউলিপ বনাইছোঁ, লগতে গ্ৰীণটোৰে থাৰি দি দিছোঁ মই। মোৰ কেমেৰাটো লওঁতে ভুল হৈছে, আকৌ মোৰ বেয়া লাগিছে, নহ'লে খুব ধুনীয়া লাগিলেহেঁতেন। আৰু এটা পুৰা য়েল্ল' কালাৰৰ নেইল পলিছ লগাই লৈছোঁ, তাতে মই বেলেগ বেলেগ ধৰণৰ ফ্লাৱাৰ দিছোঁ, আৰু গোটেই ডিজাইন দিয়াৰ পিছত ওপৰত এয়া টপ কোট লগাইছোঁ। টপ কোটটোৱে হেল্প কৰে, বহুত দিনলৈ নেইল পলিছটো থাকি যায়, আৰু অকণমান অকণমান আগতীয়াকৈ লগালোঁ কাৰণে অকণমান মানে কেতিয়াবা বেয়া হৈও যায়, আৰু বাচ্চা থাকিলে জানেই তাৰাতাৰি আৰু চব টোপনি খেদাই মই এইবোৰ লগাইছোঁ আৰু দেই। আৰু এতিয়া শুই যাওঁগৈ, শুকাই গ'ল এইখিনি। আৰু ৰাতিপুৱা উঠিয়ে ফটাফট মই লাঞ্চ বনালোঁ, তিতাকেৰেলা, এয়া গাজৰ আৰু মটৰ ভাজিলোঁ, আৰু এয়া ছালাড বনালোঁ, কণী আৰু তিয়ঁহৰ দাইল বনালোঁ, আৰু আচাৰ আৰু ভাত। আজি আৰু ৰেচিপি শ্বেয়াৰ কৰা নাই, এতিয়া ওলাই যাওঁ, পিছত লগ পাই আছোঁ আপোনালোকক। আৰু মোৰ নেইল পেইণ্টখিনি দেখিছে, এয়া মোৰ চালোৱাৰযোৰৰ লগত অকণমান হ'লেও মেচিং কৰিছেনে বাৰু জনাব দেই, কেনেকুৱা লাগিছে আপোনালোকক। মোৰ কিন্তু মনৰ মানে মন খোজ যেন লাগিছে, আৰু মোৰ ভাল লাগিছে, অকণমান সিমান ভাল হোৱা নাই। আৰু এয়া আৰুচ, আৰু এয়া মই অকণমান বতৰটো ঠাণ্ডা আছিলে, আৰু মই একদম খুব ধুনীয়া পিংক চিংক ড্ৰেছ কৰিছোঁ, চুৰিদাৰ লগত পিংক কালাৰ ফ্লাৱাৰৰ কাণফুলি পিন্ধিছোঁ, আৰু এনেও মই আৰু মোৰ ভৰিৰ নেইল পেইণ্টটোও দেখাইছোঁ, চিম্পল একদম, সিমান এটা ভাল হোৱা নাই। আৰু এয়া পালোহি আমি টিউলিপ গাৰ্ডেন, আৰু এয়া টিউলিপ গাৰ্ডেনৰ এটা স্পেচিয়েল টাইম থাকে, সেইটো টাইমতে টিউলিপখিনি ফুলে, কিন্তু সেই টাইমত নগ'লে তাৰপিছত টিউলিপখিনি পোৱা নাযায়। আৰু বেলেগ বেলেগ জেগাত আছে, আমি আমাৰ ওচৰতে আহিছোঁ, আধা ঘণ্টামান লাগে, আৰু দুটা ফেমিলি আহিব সিহঁতৰ লগত, আৰু বাকী লগ পাই আছোঁ, ৰ'ব সোমাই লওঁ। আৰু এতিয়া এণ্ট্ৰি হৈ গ'ল আমাৰ, এই যে আমি রেডি সেডি হয়ে আই পালো, এই অমৃতা চিনি, হাই চিনি, সে হাই হাই, ও আরু এই যে মামা এই পিনি
এই আদিতি আহি গৈছে সরি এই আদিতি আহি গৈছে এই যে নারুন ওয়েদার খুব ভালো ওয়েদার একটু ঠান্ডা ঠান্ডা বাট আর এটা আমি এইখানে ড্রাইভ করি অকমান ইপিনে চাই তারপর টিউলিপ চাবলে যাম আৰু গোটেই দেখিছেনে পুৰা হেভেন যেন পায় খুব ধুনীয়া চেৰী ফুলবোৰ এইবোৰ হোৱাইট ডাৰ্ক পিংক একদম লাইট পিংক আৰু তলখণ্ড যে একদম দেখিছে একদম পুৰা গ্ৰীণ ঘাঁহনিৰ মাজত সৰু সৰু হালধীয়া হালধীয়া ফুলবোৰ মানে ইমান ধুনীয়া হয় পিছে ধুনীয়া হয় কিন্তু মোৰ এইটো সময়ত খুব এলাৰ্জি হয় আচলতে ফুলৰ ৰেণুবোৰে মোৰ নাজানো এতিয়া নতুনকৈ ষ্টাৰ্ট কৰিছে এলাৰ্জিটো বহুত কষ্ট পাওঁ মই কিন্তু উপায় নাই আৰু কষ্ট পালেও এনজয়ো কৰোঁ আৰু চশমা তচমা পিন্ধি হ'লেও এনজয়মেণ্টটো লওঁ আৰু কিন্তু এইটো ভিডিঅ' অকণমান আগৰে আছিলে কাৰণ এতিয়া চেৰী ফুলবোৰ গোটেই সৰি গ'লগৈ আৰু টিউলিপো এতিয়া মৰহি গ'লগৈ এতিয়া টিউলিপ নাই আৰু এইটো মোটামুটি মোৰ অকণমান আগৰ ভিডিঅ' আছিলে শ্বেয়াৰ কৰোঁতে অকণমান দেৰি হ'ল গৈ মোৰ যিয়েই নহওক বাৰু শ্বেয়াৰ নকৰাকৈ থাকিব নোৱাৰে ইমান ধুনীয়া পৰিৱেশ আৰু আপোনালোকে ভাবি চাইছেনে আমাৰ তাতেতো আমি এনেকুৱা ফুল চুল চাবলৈ কেতিয়াও ওলাই যোৱাও নাছিলোঁ কাৰণ আমাৰ তাতে সেনেকুৱা যে বহুত ঠাণ্ডা হৈ গ'ল বৰফ পৰি পৰি একদম আমনি লাগি গৈছে ঘৰত গৈ ওলাই যাওঁগৈ তেনেকুৱা একো সেনেকুৱা নাই ন মানে আমি নিজে সেইটো অনুভৱ কৰোঁ আৰু ইয়াতে কিন্তু মানে আচলতে ইমান সময় ইমান দীঘলীয়া উইণ্টাৰটো ইমান দিন ইমান 7 মাহ 6 মাহ কণ্টিনিউ বৰফ পৰি যায় তাৰপিছত যে এই যে স্প্ৰিং ছামাৰ ইমান ধুনীয়া সময়খিনি মানে উপভোগ নকৰাকৈ থাকিব নোৱাৰোঁ গতিকে আমিও সেয়া সকলোৱে মানে এই সময়টোত ওলাই আহে আৰু আগলৈ আপোনালোকে ভিডিঅ'টো চাব স্কিপ নকৰিব টিউলিপবোৰ ইমান ধুনীয়া ধুনীয়া বেছি টিউলিপ হ'লে আকৌ চাই ভাল লাগে কিন্তু বেছি নাই আমি য'ত চাবলৈ আহিছোঁ বেছি দূৰত যোৱা নাই আমি আচলতে বেছি ড্ৰাইভ কৰি যদি দূৰলৈ যাব পাৰি খুব ধুনীয়া ধুনীয়া টিউলিপ দেখিবলৈ পাব আৰু এয়া চাওকচোন গোটেই পুৰা এনেকুৱা লাগে চকু যে নুমুদিমে আৰু পুৰা গ্ৰীনাৰী আৰু কিছুমান জাগাত কিন্তু মই আপোনালোকক জনাওঁ যে মানে আমেৰিকাৰো এনেকুৱা কিছুমান জাগা আছে য'ত আপোনালোকে ইমানখিনি সেউজীয়া দেখিবলৈ নাপাব ইমানখিনি গ্ৰীনাৰী দেখিবলৈ নাপাব মানে টাউন চহৰ আৰু সেইবোৰ আৰু এইবা টিউলিপৰ ওচৰলৈ আহিছোঁ বা ইমান ধুনীয়া টিউলিপ কিমান ধুনীয়া ধুনীয়া কালাৰৰ চাবচোন চাই পেলাই আৰু বহুত উপভোগ কৰিব আপোনালোকে
আর যদি আপনাদের গোটেই টিউলিপ এতালে চালে তেতিয়াহলে এতিয়া কমেন্টত জানাক মোর আপনাদের আটাইতকৈ ফেভারিট মানে টিউলিপর কোনটো কালার লাগিছে। মোর কিন্তু ডার্ক চেরি রেড যেটো কালার টিউলিপর আটাইতকৈ মোর সেইটোয়ে ভাল লাগে টিউলিপ। যদি আপনাদের কমেন্ট নকরে তেতিয়া গম পাম ভিডিও চা নাই তার মানে, আর লাইক করব আপনাদের, কিন্তু টিউলিপ কোনটো ভাল লাগিছে কমেন্টত জানাবো। আর এটা টিউলিপ সিউলিপ গোটেখিনি চাই আহি আমি আইছো এই শেড এটা আছে যত নাকি পিকনিক সিকনিক করব পারি। আর আমি চাহ বনায় আনিছিল, স্নেক্স স্নেক্স আনা হয়েছে, আর এনেকাকে একটা সুন্দর দিন মানে এনজয় করলে বহুত ভাল লাগে। ফ্যামিলি যেহেতু আমার নাই ইয়াতে কারো, গতিকে গোটেই ফ্রেন্ডসখিনিয়ে ফ্যামিলির নিচিনা। মই অমৃতাক আজি লগ পাবর হল এবছরমান, মানে বহুত ভাল লাগে ইহঁতর লগতো গেট টুগেদার করে। আর আদিতিক এয়া সেকেন্ড টাইমের কারণে লগ পাইছো, কিন্তু বহুত ভাল লাগে তাইর লগত থাকিও। গতিকে মানুষের লগত মিলিব পরাতে মেইন কথা, যাকে লগ নাপায় মানে ইহঁতর লগত মিলি খুব ধুনিয়া ধেমালি করে সুন্দর একটা দিন অকমান সময় ফ্যামিলির নিচিনা এনজয় করলে বহুত ভাল লাগে। সো সেইটোয়ে আৰু আৰু এয়া একদম মুখবিলাক দেখিছে নাকি মানে আমার চলিছে একদম পুরা চটপট চটপট চলি আছে, গোটেবিলাকে খুব ব্যস্ত আর চিপস এইবর। আর এফালে আদিতিয়ে কেক লৈ আনিছিলে আর এয়া খুব ধুনিয়া কেক এটা লৈ আনিছিলে তাই। সো এয়া কেকটো কাটা হল আমার, আর এতিয়া আমি গৈ আছো রিটার্ন করে আছো। আর আমি টিউলিপ গার্ডেনেরপরা কিন্তু ঘরলে নগলো, কারণ তারপরে উলাওতে 7:30 বাজিছিল। গতিকে আমি ভাবিল কি ডিনার আর ঘর বনাতকে ওসর একটা রেস্টুরেন্টে সুমাই আর গোটেবিলাকে লগ লাগি ডিনার করে যাও। আর ডিনার সিনার অর্ডার দিয়া হল আমার, আর আমি যেটা সুমাইছিল অলমোস্ট বন্ধ করবলে হয়েছিল, তো ফটাফট কিনা কবি অর্ডার দিল আর আর অর্ডার দিয়ে এটা খাই বই লও, খাই বই আর ফটাফট ঘরলে উভতি যাও। আর মোটামুটি অলমোস্ট আমি উভতে উভততে 10 বাজিছিল এয়া গোটেইবুর, এয়া গোটেইবুর এটা পুরা রিটার্ন হম। আর এটা বারো আজি ভিডিওতে ইয়াতে সামরণি মারছো, আশা করছো আপনারা সকলে আজি ভিডিওটা ভাল পাইছে। আর মোর নেইল পেইন্টর ভিডিওটো কেনেকা পালে জানাবো, কিন্তু নেইল পেইন্ট কেনেকা পালে আকো মই ভালকৈ বনাম নেইল পেইন্টর ভিডিও নেক্সট টাইম। তেতিয়াহলে ভিডিওটো সামরণি মারিছো, ভাল পালে ভিডিওটোর সাবস্ক্রাইব করব, চ্যানেলটো লাইক করব, কমেন্ট করে জানাবলে নাপাহরিব কেনে পালে। নেক্সট একটা খুব সুন্দর ভিডিওত আকো লগ পোৱাৰ আশাৰে আজিলে বাই বাই, থ্যাংক ইউ ভেরি মাছ।